বন্ধুসকল, ইতিমধ্যে সকলোৱে গম পাইছে এছাই জন্মনি আৰু আমাৰ মাজত নাই, কিন্তু জন্মনিৰ মৃত্যু অতিকৈ ৰহস্যজনক। বন্ধু তাইকৰ নিশা মাতিছিল লীনা দলাই, কিন্তু পুৱতি নিশা 2 বজাত দুৰ্ঘটনাত মৃত্যু হোৱা বুলি প্ৰচাৰ হৈছে। কিন্তু জন্মনিৰ দুৰ্ঘটনা হোৱাৰ পিছত কিয় কলিয়াবৰ মহকুমা চিকিৎসালয়ত ৰেজিষ্টাৰত নাই ভৰ্তিৰ কোনো তথ্য? জন্মনি ৰাভাৰ হত্যাৰ গোচৰ আজিও CBIৰ হাতত অৰ্পিত হোৱা নাই কিয়? বৰং কেছটো CBIক দিবৰ বাবেহে জিপি সিঙে অসম চৰকাৰক অনুৰোধ দাখিলহে কৰিছে। বৰ্তমানে হস্তক্ষেপ হোৱা নাই কিয়? আৰু কিছুদিন পিছতে সকলোৱে পাহৰি যাব এছআই জন্মনি ৰাভাক। এয়া অতিকৈ দুখ লগা বিষয়। ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কিছু কথা প্ৰকাশ কৰিছে। আহকচোন। মই এইটো খবৰ কৰিব লাগিব, কিন্তু চিকিৎসালয়ততো কোনোবা চিকিৎসা কৰিবলৈ গলে এণ্ট্ৰি হ'ব, তাত কোনো কথা নাই। কিন্তু মই জনা মতে তেখেত সেই সময়ত চিকিৎসা ল'ব পৰা অৱস্থাত নাছিলে বুলিয়ে শুনিছো। গতিকে আপোনালোকে সম্পূৰ্ণভাৱে বিচাৰিলে মই তথ্য সহকাৰে আনি দিব পাৰিম। তদন্তটো এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই জানিব, এইটো গৃহ বিভাগৰ পৰা হৈছে। স্বাস্থ্য বিভাগৰ ফালৰ পৰা কিবা যদি আপোনালোকে কয় মই সম্পূৰ্ণ তথ্য পাতি আপোনালোকক যোগান ধৰিম। CBI তদন্তৰ ওপৰত সকলোৱে বিশ্বাস ৰখা উচিত। আৰু যদি কয় বোলে CBI নহয় জুডিচিয়েল ইনকোৱাৰী দিব লাগে, মই জুডিচিয়েল ইনকোৱাৰী দিয়াটো আছো। যি ধৰণৰ তদন্ত বিচাৰে মই মোৰ মনটো একদম ক্লিয়াৰ। গতিকে তাৰপিছত আৰু আমাক এনেধৰণে আমাৰ ওপৰত হেঁচা অনাৰ কোনো প্ৰয়োজন নাই। মই সাংবাদিকসকলক অনুৰোধ কৰিম যে আপোনালোকে এটা হেঁচা নানিব যিটো হেঁচাৰ পৰা কোনো ৰিজাল্ট নোলায়। সাবস্ক্রাইব কৰক আসামিজ তারকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅটো পাবলৈ।